ইচ্ছাধারি নাগিন এবার জঙ্গলত হুলস্থুল পড়ি যায়। চারিফালে জুইৰ নিচানা খবৰ প্ৰচাৰ হয় যে বহু বছৰ আগত যোনটো নাগিনক মানুহ ধুই লৈ গৈছিলে তাই উভতি আহিলে। তাতে দুটা বস্তু হ'ল, এটা যে তাত জঙ্গলৰ সকলো প্ৰাণীৰ ওপৰত খং যে মানুহ তাক উঠাই লৈ গ'ল, কিন্তু জঙ্গলৰ কোনো প্ৰাণী তাক বচাব নাহিল। আৰু দ্বিতীয়, ইমান বছৰ মানুহৰ মাজত তপস্যা কৰি সেই নাগিন এতিয়া ইচ্ছাধাৰী নাগিন হৈ গ'ল আৰু তাই যেতিয়া বিচাৰে তেতিয়া নিজৰ ইচ্ছাত যিকোনোবাৰ ৰূপ ধাৰণ কৰিব পাৰে। এইটো শুনি গোটেই জংগলৰ প্ৰাণী ছাৰপ্ৰাইজ হৈ যায়, আনকি জংগলৰ ৰাজা সিংহ ছাৰপ্ৰাইজ হৈ যায় যে সেই ইচ্ছাধাৰী নাগিন যিকোনোবাৰ ৰূপ ধাৰণ কৰিব পাৰে। সেইটো কেনেকৈ হ'ব পাৰে? কিন্তু সিংহৰ দৰবাৰৰ সব প্ৰাণীয়ে কয় যে আমি নিজৰ চকুটি দেখিছোঁ। শুনি পেলাই সিংহ নাগিনক নিজৰ দৰবাৰত অহাৰ বাৰটা দিবাৰ কথা বিচাৰিলে। সেনাপতি ভল্লুকে কয়, মহাৰাজ, নাগিন আপোনাৰ খং কৰি আছে। কিন্তু কিয়? নাগিনে কৈছে তাইক যেতিয়া বান্ধি লৈ গৈ আছিল আপুনিও তাইক বচাবৰ কাৰণে অহা নাছিলে। তেন্তে কি আমি চহৰত আক্ৰমণ কৰিলোহেঁতেন? সেয়াও মানুহৰ মাজত। আৰে তুমিতো জানা আমি সিংহ যদিও সবতকৈ শক্তিশালী হয়, কিন্তু মানুহতকৈ শক্তিশালী আৰু ভয়ানক জন্তু পৃথিৱীত নাই। আমি মানুহৰ লগত কেনেকৈ যুঁজিব পাৰিম? এই কথাটো তাইকো বুজাব লাগিব মহাৰাজ। তেন্তে বুজোৱা আৰু তাইক মোৰ ওচৰলৈ মাতি লৈ আহা। মই ইচ্ছাধাৰী নাগিনক চোৱাৰ ইচ্ছা মই পূৰণ কৰোঁ। আৰু সিংহ মহাৰাজৰ আদেশ পাই ভল্লুক তাইক মাতিব তাৰ বিলৰ ওচৰত গৈ পালে। নাগিন, হে নাগিন! নাগিন নহয়, ইচ্ছাধাৰী নাগিন কওঁ। আচ্ছা, ইচ্ছাধাৰী নাগিন, জংগলৰ ৰজাই তোমাক মাতি পঠিয়াইছে। তেওঁ তোমাক চাব বিচাৰে। কি ইচ্ছা তোমাৰ? নাগিন দেৱী, মই কল খাব বিচাৰো, কিন্তু কতো পোৱা নাই। তথাস্তু, ওচৰৰ বিলত হাত সোমোৱা, তুমি কল পাই যাবা। আরে এটো কি নাটক? নাটক নহয়, সঁচা হয়। তাইৰ মানুহৰ মাজত থাকি মানুহৰ পৰা তপস্যা শিকি ইচ্ছাধাৰী নাগিন বনি গৈছে। নিজৰ ইচ্ছাত নিজৰ ৰূপ বদলাব পাৰে আৰু আমাৰ ইচ্ছা পূৰা কৰিব পাৰে। বাছ বোলা, আমাৰ সিংহ মহাৰাজাই তোমাক মাতিছে। তোমাকতো আহিবই লাগিব, নহলে মই তোমাক উঠাই লৈ যাম। নাগিন, নিজৰ ইচ্ছাত হাতীৰ ৰূপ লৈ তাক সঠিক শিক্ষা দিয়া। হাতী মহাৰাজ গুচি যোৱা, মই নাগিনক সিংহ মহাৰাজৰ দৰবাৰত লৈ যাব লাগিব। বলো, মই হাতী নহয় নাগিন হয়। আৰু নাগিনৰ হাতীৰ ওপৰ পৰা মাৰ খাই সিংহৰ ওচৰত গৈ যেতিয়া সি হব গৈ তাক কয়, তেতিয়া সিংহৰ বিশ্বাস নহয়। মোৰ বিশ্বাস হোৱা নাই। ময়ো বিশ্বাস কৰা নাছিলো, কিন্তু নাগিনে হাতীৰ ৰূপ লৈ নাগিনৰ মাতত কথা পাতি আছিলে। নাগিনে হাতীৰ মাজত কথা পাতি আছিলে, এই দৃশ্য যদি মই দেখাবলৈহেঁতেন। বলা, নাগিনক এতিয়াই মোৰ থাবাত মই লৈ লওঁ। আৰু সিংহ মহাৰাজ ভল্লুকক লৈ পেলাই নাগিনৰ বিলৰ ওচৰত গৈ গৰ্জন কৰে, এই নাগিন! নাগিন নহয়, ইচ্ছাধাৰী নাগিন। ইচ্ছাধাৰী নাগিন,
বাহিৰত ওলাই আহা এতিয়াই মই তোমাৰ গোটেই ইচ্ছা পূৰণ কৰিম লোৱা কাৰ ইচ্ছা লোভ তুমি ল'ব পাৰা বাহিৰত ওলাই আহা নহ'লে গোটেই ঘৰখন মই সাৰি দিম আৰে ক'ত পলাই সাৰিবা মই গছত উঠি যাওঁ তইতো গছত উঠিব নোৱাৰ নহয় তইনো ক'ত উঠিব পাৰিবি মই ইচ্ছাধাৰী নাগিন হয় বান্দৰৰ ৰূপ লৈ উঠি যাম মহাৰাজ হেয়া চাওক বান্দৰৰ ৰূপ লৈ গছত উঠি গ'ল এতিয়া ধৰিব আমাক হওক আছে যদি তললৈ আহ মই তোক দেখাই আছো মই ইচ্ছাধাৰী হয় লোৱা তোৰ এইটো ইচ্ছা পূৰা কৰোঁ এতিয়া আগফালে নাগিন আৰু পিছফালে সিংহ মহাৰাজ দৌৰি থাকে অকস্মাত এটা জেগাত আহি সিংহ নাগিনৰ ওপৰত জাম্প কৰে নাগিনটো নিজৰ জেগাৰ পৰা গুচি যায় কিন্তু সিংহ তাৰ ওপৰ দি শ্লিপ খাই তাতেই এটা গৰ্তত গৈ পৰে নাগিন তাক ওপৰৰ পৰা চাই ফচফচাই থাকে তলৰ পৰা সিংহ ওপৰত উঠি অহাৰ চেষ্টা কৰে কিন্তু ওলাব নোৱাৰে হঠাৎকৈ সিংহ দেখে যে ফচফচাই থকা নাগিনৰ জেগাত এটা ভয়ানক সিংহ থিয় হৈ আছে তাক দেখা মাত্ৰ আৰে তুমি কোন তোমাকতো কেতিয়া জংগলত দেখা পোৱা নাছিলো মই নাগিন হয় মূৰ্খ নিজৰ ইচ্ছা শক্তি দি মই সিংহৰ ৰূপ ধাৰণ কৰিছো তই এতিয়া ইয়াতেই মৰ তোৰ জেগাত মই এতিয়া জংগলত ৰাজ কৰিম আৰু গৰ্জন কৰি থকা সিংহৰূপী নাগিন সেইটো জেগাৰ পৰা গুচি যায় আৰু সিংহ বেচাৰা গাঁতত বন্দী অৱস্থাত ওপৰৰ ফালে চাই থাকে তাৰ নিজৰ কাৰণে দুখ হয় যে সি কিয় এইটো জনাৰ পিছত যে নাগিন ইচ্ছাধাৰী হয় যি কোনোবাৰ ৰূপ ল'ব পাৰে তাৰ লগত কিয় বিবাদ কৰিলে এতিয়াতো তাৰ ৰাজ্যও গ'ল তাৰ সকলো বন্ধু নাগিনৰ জয় জয়কাৰ কৰিব সি বেচাৰা কান্দিব ধৰে তেতিয়াই গাঁতৰ ওচৰত ভল্লুক হাইনা আৰু শিয়াল আহে মহাৰাজ আৰে তোমালোক আপুনি হতাশ নহ'ব মহাৰাজ আমি আপোনাক বচাবলৈ আহিছো আৰু সিহঁত সবে এজন এজনৰ ভৰি ধৰি ৰছী বনাই গাঁতত নামি গ'ল আৰু সিংহ সিহঁতৰ ভৰি ধৰি ৰছীৰ নিচিনা ওপৰৰ ফালে উঠি বাহিৰত ওলাই গ'ল বাহিৰত আহি সকলোৱে মিটিং কৰিলে সিংহ ভল্লুকৰ কথা শুনি শিয়াল ক'লে এটা কাম কৰোঁ আমি নেউল ভাইক কওঁ নাগিনক ধৰিবলৈ তেতিয়া চাম তাই কাৰ ৰূপ লয় আৰু কি কৰে আৰু সিহঁতে নেউলৰ সাহায্য লৈ নিজৰ বিলৰ ভিতৰত সোমাই যাব ধৰা নাগিনক ধৰি পেলালে নেউল তাক মুখেদি জোৰকে জাপটি ধৰিল আৰু নাগিন এইটো চাই পেলাই চটপটাব লাগিলে তাই নিজক বচাবৰ চেষ্টা কৰিলে কিন্তু বচাব নোৱাৰিলে তেতিয়াই সিংহ ভল্লুক আৰু শিয়াল তাত গৈ পায় আৰু তাক দেখি শিয়াল কয় কিয় চটপটাই কিয় আছা তুমিতো ইচ্ছাধাৰী নাগিন হয় নেউল ধৰিব অহা সাপৰীয়াৰ ৰূপ ধাৰণ কৰি তুমিতো সহজে নিজক বচাই ল'ব পাৰে যেতিয়া কোনোবা মুখক ধৰি থাকে তেতিয়া মই ৰূপ ল'ব নোৱাৰো তেতিয়াতো ভাল নেউল ভাই তুমি তাক মুখতে লৈ মাৰি পেলোৱা আমি তাৰ ইচ্ছাৰ চিকাৰ হোৱাৰ পৰা বাচি যাম বুজি পালানে নহয় নহয় মোক এৰি দিয়া মোক বচোৱা আৰে মই ইচ্ছাধাৰী নাগিন নহয় কি তুমি ইচ্ছাধাৰী নাগিন নহয় তেন্তে মোক মাৰিবৰ কাৰণে হাতীৰ ৰূপ আৰু সেই বান্দৰৰ ৰূপ লৈ কেনে গছত উঠি গৈছিলি তই আৰু সিংহৰ ৰূপ লৈ কেনেকে মোৰ ওচৰত আহিছিলি আৰে সেইটোতো মোৰ চাল আছিল মানুহৰ মাজত থাকি মই এইবোৰ চল শিকিছো তাতে মই ইচ্ছাধাৰী নাগিনৰ কথা শুনিছিলো কিন্তু তুমি ৰূপ কেনেকে সলনি কৰিছিলা তাইৰ ৰূপ বদলা নাই সিংহ মহাৰাজ আপোনালোকে নোট কৰা নাই তাই যেতিয়া পহাৰৰ পিছত পলাইছিলে তেতিয়াই পিছৰ পৰা হাতী ওলাইছিলে গছৰ পিছফালে দৌৰি গ'ল তেতিয়াই বান্দৰ ওলাল তাৰ মানে পাহাৰৰ আৰু গছৰ পিছফালে তাৰ হাতী আৰু বান্দৰ বন্ধু লুকাই আছিল কি তাই তাত গৈ লুকাব আৰু ইহঁতে বাহিৰত ওলাই আহিব
আৰু ইহঁতে অকল মুখখন হেলাইছিলে পিছফালৰ পৰা নাগিন কথা পাতিছিল সেইকাৰণে আপোনালোকে ভাবিছিলে ৰূপ বদলাই যোৱাৰ পিছতেও নাগিনৰ মাতত কথা পাতিছে আৰু সেই সিংহ যেতিয়া মই খাদত পৰি গৈছিলো ওপৰৰ পৰা তই চাই আছিলি সেইটো সি আমাৰ শত্ৰু জংঘলৰ সিংহ আছিল মহাৰাজ সি তাৰ লগত মিলি পেলাই আপোনাক কৰ্তত বন্দী বনাইছিল আৰু আপোনাৰ জংগল ৰাজত অধিকাৰ কৰিব বিচাৰিছিলে তই কেনেকে গম পাৱ আপোনালোকৰ কথা শুনি আমাৰ লাগিল যে কিবা এটাতো গৰবৰ আছে আৰু মই সেই শত্ৰু সিংহক কলো যে কৰ্তত আপোনাৰ মৃত্যু হৈ গৈছে সি তেতিয়া আপোনাৰ মৃতদেহ চাব আহিছিল আৰু মই তাক তাতেই ধাক্কা মাৰি পেলাই দিলো এতিয়া সি তাতেই বন্দী আছে সিয়েই সমস্ত কথা মোক নিজেই কৈছে মানুহৰ মাজত থাকি তই যিবিলাক শিকিছিলি আৰু শুনিছিলি সেই বস্তুবিলাক তই যদি ভাল কামৰ কাৰণে প্ৰয়োগ কৰিলেহেঁতেন জংগলৰ ল'ৰা ছোৱালীবিলাক চায়ো বহুত খুচি হলেহেঁতেন কিন্তু তই সেই বেয়া কামবোৰ কৰি অকল আমাকে নহয় তই নিজেই নিজৰ জীৱনটো জৰ্জৰিত কৰি পেলালি সঁচাকেই বন্ধুসকল মানুহ হওক বা জন্তু যিয়ে নহওক কিয় তাৰ শিক্ষাক কেতিয়াও দুৰুপয়োগ কৰিব নালাগে নহ'লে পৰিণাম সদায় বেয়াই হ'ব